কেমিকেলৰ বাবে সময়ৰ আগতে চুলি পকা নৰ্মেল কথা হৈ গৈছে ইয়াত বয়সৰ লগত কোনো কথা নাই আনকি স্কুল কলেজ যোৱা ল'ৰা ছোৱালীৰো বহুত সোনকালে চুলি পকা দেখা যায় ইয়াৰ মেইন ৰিজন হৈছে হৰ্মল ইম্বেলেঞ্চ বেছিকৈ মেডিচিনছ ব্যৱহাৰ কৰা বেছিকৈ চিন্তা কৰা এক্সাৰচাইজ নকৰা চুলিত বহুত বেছি কেমিকেল প্ৰডাক্ট ব্যৱহাৰ কৰা আৰু জেনেটিক ৰিজনৰ বাবেও চুলি বহুত সোনকালে পকে ছ' আজিৰ ভিডিঅ'টোত মই আপোনালোকক ছটা এনেকুৱা ঘৰুৱা উপায় ক'ম যাক ব্যৱহাৰ কৰি আপুনি চুলি পকা সমস্যাৰ পৰা হাত সাৰিব পাৰিব এই ছটা ঘৰুৱা উপায়ৰ পৰা আপোনাৰ যোনটোৱে সুবিধা হয় তাকে কৰিব পাৰে তেন্তে আহক ষ্টাৰ্ট কৰোঁ আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেলাইকণটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায় নাম্বাৰ ওৱান মেথি মেথিত ভিটামিন চি আইৰণ পটাছিয়াম আৰু লাইচিনৰ দৰে পুষ্টিকৰ তত্ত্ব পোৱা যায় এই সকলোবোৰ পুষ্টিকৰ তত্ত্ব কেৱল সময়ৰ আগতে চুলি পকা সমস্যাই দূৰ কৰাই নহয় চুলি দীঘল কৰা আৰু শুকান চুলিৰ সমস্যাও দূৰ কৰে চুলি পকা সমস্যা দূৰ কৰিবৰ বাবে দুই চামুচ মেথিদানাক আঠ চামুচ পানীত ৰাতি তিয়াই থ'ব ৰাতিপুৱা সেই মেথিদানাক সেই পানীতে পিহি লৈ চুলিৰ গুৰিত ভালদৰে লগাব আৰু এক ঘণ্টাৰ বাবে শুকাবলৈ দিব ইয়াৰ পাছত ছালফেট ফ্ৰী চেম্পুৰে চুলি ধুই দিব সপ্তাহত দুই তিনিবাৰ এইদৰে কৰিব আপোনাৰ তীব্ৰ গতিত পকিব ধৰা চুলি কণ্ট্ৰলত আহি যাব নাম্বাৰ টু চুলি পকা সমস্যাৰ পৰা পৰিত্ৰাণ পাবলৈ আপুনি পিঁয়াজৰ ব্যৱহাৰ কৰক পিঁয়াজৰ ৰস চুলিত ৰেগুলাৰ লগালে ইয়াৰ গোন্ধৰ পৰা অশান্তি পোৱা যায় ঠিকেই কিন্তু পিঁয়াজৰ ৰসে সময়ৰ আগতে চুলি পকিবলৈ বাধা দিয়ে চুলি পকা সমস্যা দূৰ কৰাৰ লগতে চুলি ষ্ট্ৰং কৰে এটা মিডিয়াম চাইজৰ পিঁয়াজৰ ৰস উলিয়াই লৈ তাত এক চামুচ অলিভ অইল মিহলাই ল'ব এই পে'ষ্টটো চুলিত লগাই দহ মিনিটৰ বাবে চুলি মাছাজ কৰিব আৰু এঘণ্টাৰ পাছত চেম্পুৰে চুলি ধুই দিব সপ্তাহত দুবাৰকৈ এনেদৰে কৰিব চুলি পকা সমস্যা সোনকালেই দূৰ হৈ যাব নাম্বাৰ থ্ৰী জবা ফুল জবা ফুল আৰু পাত আৰু পানী মিহলাই পেষ্ট এটা বনাই ল'ব আৰু ইয়াত তিনি চামুচ আমলখি পাউদাৰ মিহলাই পেষ্ট এটা বনাই ল'ব এই পেষ্টটোক আঙুলিৰ সহায়ত চুলিৰ গুড়িত ভালদৰে লগাব আৰু এক ঘণ্টাৰ বাবে শুকাবলৈ দিব ইয়াৰ পাছত চেম্পুৰে ধুই দিব সপ্তাহত দুবাৰকৈ এনেদৰে কৰিব আপোনাক অতি সোনকালে চুলি পকা সমস্যা দূৰ হোৱা দেখা দিব জবা ফুল চুলিৰ বাবে কণ্ডিশ্যনাৰৰ কাম কৰে নম্বৰ ফ'ৰ বাদামৰ তেল চাৰি চামুচ বাদামৰ তেলৰ লগত এক চামুচ আমলখিৰ ৰস আৰু এক চামুচ নেমুৰ ৰস মিহলাই এটা চিচা বৈয়ামত ষ্ট'ৰ কৰি থ'ব লগোৱা সময়ত বটলটো ভালদৰে হিলাই চুলিৰ গুড়িত ভালদৰে মাছাজ কৰিব এক ঘণ্টাৰ পাছত চেম্পুৰে চুলি ধুই দিব এই তিনিওটা মিশ্ৰণ চুলি পকা সমস্যা দূৰ কৰাৰ লগতে চুলি ষ্ট্ৰং কৰে নাম্বাৰ ফাইভ জিকা চুলি পকা সমস্যা দূৰ কৰিবৰ বাবে জিকা ব্যৱহাৰ কৰক জিকাক সৰু সৰু টুকুৰাৰে কাটি ভালদৰে শুকুৱাই ল'ব আৰু এটা জাৰ বা বৈয়ামত এই টুকুৰাবোৰ দি ওপৰৰ পৰা নাৰিকলৰ তেল ঢালিব আৰু তিনি চাৰিদিনৰ বাবে সাফৰ টাইটকৈ বন্ধ কৰি থৈ দিব চাৰিদিনৰ পাছত এই বৈয়ামৰ পৰা দুই চামুচ তেল উলিয়াব আৰু এই তেলক কুহুমীয়া গৰম কৰিব তাৰ পাছত এই তেলেৰে চুলি পোন্ধৰ মিনিটৰ বাবে মাছাজ কৰিব আৰু এক দুই ঘণ্টাৰ পাছত চুলি চেম্পুৰে ধুই দিব সপ্তাহত দুবাৰকৈ এইটো প্ৰচেছ কৰিব আপোনাৰ পকিব ধৰা চুলি ৰখি যাব এইটো এটা এনেকুৱা ঘৰুৱা উপায় হয় যি চুলিৰ বাবে টনিকৰ দৰে কাম কৰে নাম্বাৰ ছিক্স তেজপাত চুলি পকা দূৰ কৰিবৰ বাবে তেজপাত লগাওক তেজপাত এশ গ্ৰাম মান লৈ পানীত ভালদৰে উতলাওক আৰু ঠাণ্ডা হোৱা পাছত এই পানীক স্প্ৰে' বটলত ভৰাই ৰাখি থ'ব আৰু স্প্ৰে' বটলৰ সহায়েৰে চুলিৰ গুৰিত স্প্ৰে' কৰিব আৰু দুই ঘণ্টাৰ বাবে এনেদৰেই শুকাবলৈ দিব আৰু ইয়াৰ পাছত চেম্পুৰে চুলি ধুই দিব সপ্তাহত তিনি চাৰিবাৰ এইটো প্ৰচেছ কৰিব আপোনাৰ পকা চুলি কেইসপ্তাহমানৰ পাছতে কণ্ট্ৰলত আহি যাব তেজপাতত চুলিৰ নেচাৰেল ৰং ৰখোৱাৰ গুণ পোৱা যায় আৰু ই চুলি পকাৰ পৰা বচায় সেইবাবে ই চুলিৰ বাবে বহুত গুণকাৰী হয় যদি আপোনাৰ চুলি সময়ৰ আগতেই পকিব ধৰিছে তেন্তে এই ছটা ঘৰুৱা উপায় বহুত ইফেক্টিভ হয় ইয়াৰ যিকোনো এটা ঘৰুৱা উপায় আপুনি কৰি চাব ইয়াৰ পৰা আপোনাৰ বহুত লাভ হ'ব ছ' আই হোপ আপোনাক আজিৰ ভিডিঅ'টো ভাল লাগিলে যদি ভিডিঅ'টো হেল্পফুল লাগিলে তেন্তে প্লিজ এটা লাইক কৰি দিব আৰু নিজৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰি দিব আৰু আমাৰ ৰেগুলাৰ ভিডিঅ'বোৰ চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ